কি ধুৱাই নিদিয় যদি ষ্টাৰ একদম ৰেডি হৈ আছে এখন বহুত ধুনীয়া গাড়ী যদি আপোনালোকে ল'ব বিচাৰে তেনেহ'লে আৰামত ল'ব পাৰিব তো দেখা পাইছে বহুত ধুনীয়া হৈছে গাড়ী ধুৱাবলৈ বুলি অনা হৈছিলে এইটো চাই লওক যদি কোনোবা ইণ্টাৰেষ্টেড তেনেহ'লে ডাইৰেক্ট কণ্টেক্ট কৰক এই ষ্টাৰখনৰ কাৰণে এটা কম বাজেটত মানে ধুনীয়া এখন গাড়ী পাই যাব আপোনালোকে ফাৰ্ষ্ট অনাৰ এইফালে দেখা পাইছে এখন মাৰুতি 800 এজন এডভকেটৰ গাড়ী হয় আৰু বহুত ধুনীয়া হৈ আছে ধুৱাবলৈ বুলি আনিলোঁ এতিয়া মানে অলপ গাড়ী কামো চলি আছে বেলেগ তো অলপ মোৰ লেটো হৈ গ'ল তো গাড়ী এখন বহুত ধুনীয়া হৈ আছে পূৰা অৰিজিনেল পেইণ্টৰ গাড়ী হয় বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেইণ্টৰ গাড়ী হয় তো বহুত লেতেৰা হৈ আছে একো নাই সেইটো ইগন'ৰ কৰক তো গাড়ী ভাল পোৱাটোৱে মেইন কথা পূৰা ফুলি ছাৰ্ভিচ গাড়ী হয় গাড়ী ষ্টাৰ্ট হৈ আছে আকৌ আপোনাক গম পাইছে নাই পোৱাটো গম ক'ব নোৱাৰোঁ কিন্তু গাড়ী ষ্টাৰ্ট হৈ আছে এখন বহুত ধুনীয়া আছে বহুত স্মুথ হৈ আছে ব্লু কালাৰ আৰু কালাৰ বহুত ধুনীয়া কালাৰ চাবলৈ গ'লে ইয়াত লেয়াৰ দেখিছে নহয় এই চব ইমান ধুনীয়া কালাৰ মানে আৰু ছিটকেইটা চব এইফালেদি একদম পূৰা মেচিং হৈ আছে অফ কৰি দিওঁ এনেই অন কৰি থৈ লাভ নাই তাৰপিছত ডেছবোৰ দেখা পাইছে একদম টিকটক অলপ ধুৱাবলৈ আছে উপায় নাই এতিয়া কি কৰিব তো এইফালেদি ৰেইন গাৰ্ড লগোৱা হ'লে এখন এইডাল থাকি গ'ল লগাব লাগিব বহুত ধুনীয়া হৈছে পূৰা অৰিজিনেল পেইণ্টৰ এখন গাড়ী হয় ডকুমেণ্টছ পূৰা আপ টু ডেট উইথ ট্ৰেন্সফাৰ কৰি দিয়া হ'ব ফুলি ছাৰ্ভিচ গাড়ী হয় তো মাৰুতি 800 ইউৰো 3 2008 মডেল নন এ চি যদি আপোনালোকে ইণ্টাৰেষ্টেড তেনেহ'লে জলদি কণ্টেক্ট নাম্বাৰ দিছে কণ্টেক্ট কৰক পূৰা চিল হৈ আছে কোনো এক্সিডেণ্টেল গাড়ী নহয় চাই লওক এয়াৰপন পূৰা চিল হৈ আছে ইঞ্জিন পূৰা অ'কে আছে কোনো লিকেজ নাই একদম ধুনীয়া গাড়ী যদি ল'ব বিচাৰে আৰামত ল'ব পাৰিব তো গাড়ী ষ্টাৰ্ট হৈয়ে আছিলে গমেই পোৱা নাছিলোঁ হয়নে নহয় তো কণ্টেক্ট নাম্বাৰ দি আছে কণ্টেক্ট কৰি ল'ব আৰু তাৰ বাহিৰে বেলেগ গাড়ীও আছে দেখা পাইছে এইফালেদি এ ষ্টাৰো আছে কম বাজেটত এখন ধুনীয়া এ ষ্টাৰ আছে আৰু গাড়ী বহুতে ধুনীয়া হৈছে যদি আমাৰ ভিডিঅ' চাই ভাল পাইছে তেনেহ'লে জলদি লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু চাই লওক যদি ইণ্টাৰেষ্টেড তেনেহ'লে জলদি কণ্টেক্ট নাম্বাৰ দি আছে কণ্টেক্ট কৰি ল'ব আজিলৈ ভিডিঅ'টো ইমানে নেক্সট ভিডিঅ' লগ পাইছোঁ বাই বাই থেংক ইউ ছ' মাছ